নমস্কাৰ, জ্যোতি চৌৰাত চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বহু বছৰৰ মূৰত থিয়েটাৰ চাম বুলি আহিছোঁ। পূজা বুলি মাৰ ঘৰলৈ আহিছিলোঁ। বিয়াৰ 9 বছৰ হ'ল। বিয়াৰ পিছত আচলতে মই পূজা এবাৰ নে দুবাৰহে চোৱা হৈছে, কাৰণ এই সময়খিনিত আমি ঘৰলৈ অহা নহয়, তেনেকৈ থিয়েটাৰো চোৱা হোৱা নাই। গতিকে আজি মই আপোনালোকক থিয়েটাৰৰ অকণমান দেখুৱাম, ময়ো চাম, আপুনিও চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈ। যদি আমি ৰাস্তাত থিয় হওঁ, তেতিয়াই আমি গোটেই গোঁসানীৰ এতিয়া য'ত থান আছে, দুৰ্গা পূজা আছে, তাৰ পৰা এই ননৈ নদীত এতিয়া অতাবৰ কাৰণে লৈ আহে। আমি ৰাস্তাত থিয় হ'লে আমি গোটেইখিনি চাব পাৰোঁ, তালৈ ননৈ নদীলৈ নগ'লেও হয়। গতিকে আপুনি চাই থাকিব, মই দেখুৱাই থাকিম। ৰাস্তাত থিয় হ'ম অকণমান দেৰিকৈ, আৰু গোটেই থানবোৰ আমি দেখিবলৈ পাম। বাকী মা বৌ খানাত লাগি আছে। দাদাই ক'লে যে বইল মাছ খাব, মই বইল মাছটো ৰেডি কৰিছোঁ, মই বনাইছোঁ আজি। মই ৰেচিপি আপোনালোকক দেখুৱাম অলপ। তাৰপাছতে সেইটো বইল মাছৰ ৰেচিপিটো দেখুৱাম। গতিকে আপোনালোকে চাই থাকিব ভিডিঅ'টো। ঘৰৰ ইটো সিটো দেখুৱাম, পূজাৰ অকণমান দেখুৱাম, সকলোখিনি দেখিবলৈ পাব। বইল মাছ বনাবলৈ মই ভকুৱা মাছৰ মাছ ৰেডি কৰি লৈছোঁ। ইয়াত মই নিমখ হালধি সানি কিছু সময় ৰাখিছোঁ। কিছু সময় ৰখাৰ পিছত মই পানী উতলিবলৈ দিছোঁ। পানী উতলিবলৈ দি পানী গৰম হৈ গ'ল। পানী গৰম হোৱাৰ পিছত মই মাছখিনি তাত দিলোঁ। মাছখিনি দিয়াৰ পিছত মই ইয়াত কেঁচা জলকীয়া কাটি দিছোঁ। তাৰপাছত অকণমান আদা বটি পেলাই দিছোঁ। আদা বটি দিয়াৰ পিছত টেঙা আপুনি তেতেলী টেঙা দিব পাৰে, বেছি নিদিব, অকণমান দিব। তেতেলী আজি নাছিলে, মই কাৰণে থেকেৰা দি দিলোঁ। থেকেৰা আচলতে বেছিকৈ নিদিব, কিন্তু কমকৈ দিব, অন্যায় কৰিব নহ'লে। তেতেলী দিলে বেছি সোৱাদ হয়। কিন্তু এতিয়া মই উতলিব দিম ঢাকনি দি পেলাই। অকণমান নিমখ দিব, কাৰণ নিমখ হালধি সানিছিলোঁ যদিও পানী দিয়াৰ পিছত নিমখটো কমি যায়। চাওক কিমান ধুনীয়াকৈ উতলি আছে। চাওক আমাৰ বইল মাছ ৰেডি। ওপৰত মই ধনিয়া ছটিয়াই দিছোঁ, দেখিবলৈও ভাল লাগিব, গোন্ধও ধুনীয়া ওলাইছে, খাবলৈ বৰ সোৱাদ। দুৰ্গা পূজাৰ এখন থান এফালে এবাৰ মহলীয়াৰ পৰা ঘূৰাই আনিলে, এতিয়া নদীত অতাবৰ কাৰণে লৈ গৈ থকা হৈছে। মই কৈছিলোঁ নহয়, আমাৰ ৰাস্তাত থিয় হ'লে গোটেই আলহী আমাৰ ঘৰৰ গোটেই সন্মুখত আছে, গোটেইখিনি ইয়াত থাকিলে দেখিবলৈ পায়। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। আজি মই যিটো ৰেচিপি আগবঢ়ালোঁ, আপোনালোকেও ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে জনাব।